পুনৰবাৰ পৰমপিতা পৰমেশ্বৰৰ চৰণত সেৱা ধৰা হৈছে। ইয়াৰ উদ্দেশ্য হৈছে অতিমাৰী নিপাত যাব লাগে, উশৃংখলতা মুখীমূৰ হ'ব লাগে, জীৱৰ কল্যাণ সাধন গোবিন্দ কৃপা কৃষ্ণ। কিমতে ভকতি কৰিব তোমাত হৰিয়ে, মই মোৰ সমতি নাজানো তাৰ পাই ৰাম ৰাম মহাবলন্ত দুৰ্বা হৰিয়ে, আমাৰ মনক তেজিয়া দূৰণ যাই ৰাম ৰাম, অ তোমাৰ মায়াই মন হিয়াছে হৰিয়ে, অজ্ঞান আন্ধাৰে পৰিয়া পাৰণ পাওঁ ৰাম ৰাম, অভয় চৰণে শৰণ পখিলো হৰি আগু ননাম ভকতি প্ৰদীপ চাওঁ ৰাম ৰাম, অ ভকতি মিনতি প্ৰণতি নাজানো হৰিয়ে, মুত জ্ঞান শূন্য হি নমতি নাই ৰাম ৰাম, তুমি প্ৰভু কৃপা ৰখেৰ সাগৰ হৰি পদচাই আতলে ঠাই ৰাম ৰাম, তুমি প্ৰভু কৃপা ৰখেৰ সাগৰ হৰিয়ে, দিওঁ কটোৱা পদচাই আতলে ঠাই ৰাম।